আন্দামান নিকোবর দ্বীপপুঞ্জত বিহু। পেঁপা ঢোলর সেওত নাচিলে প্রবাসী অসমীয়ায়। প্রচেষ্টা অসমীয়া কলা সংস্কৃতির প্রসারর। অঙ্গীকার সিপারে সম্পৃক্ত হয়ে থাকার। মাতৃভূমিৰ পৰা বহুজন মাইল আঁতৰত থাকিও এইদৰে অসমীয়া কলা কৃষ্টি সংস্কৃতিক জীয়াই ৰাখিবলৈ প্ৰয়ত্ন কৰা প্ৰতিগৰাকী অসমীয়ালৈ ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা প্ৰতিবিম্ব লাইভৰ পৰিয়ালৰ তৰফৰ পৰাও। হালবাৰীৰ পৰা জিতুল হুছেইনৰ সহযোগত নিউজ ডেস্ক প্ৰতিবিম্ব লাইভ। নমস্কার, ডি নিউজলৈ স্বাগতম জানাইছো। স্টুডিওত মই গীতাশ্রী। সমগ্র রাজ্যতে এতিয়া রঙালীর আনন্দ উৎসাহ। এই উৎসাহ কেবল রাজ্যতে সীমাবদ্ধ না থাকি দেশ বিদেশলৈ বিয়পি পড়া দেখা গৈছে। এইবার রঙালীর আনন্দ উল্লাস দেখা গল আন্দামান আর নিকোবর দ্বীপপুঞ্জত। মাতৃভূমির পৰা বহু হাজার কিলোমিটার দূরৈত থাকিও হেঁপাহর রঙালীক উদযাপন করলে এজাক অসমীয়াই। মাতৃভূমির পৰা বহু যোজন বাট নিলগত থাকিও আন্দামান আর নিকোবর দ্বীপপুঞ্জত কেইগৰাকীমান অসমীয়াই পালন করলে বাপতি শাসন রঙালী বিহু। আন্দামানৰ বিভিন্ন বিভাগত চাকরি করে থাকা প্রায় 20 ঘর অসমীয়া পরিয়ালে সমূহীয়াভাবে উদযাপন করলে রঙালী বিহু। ঢোলর সেবে সেবে কঁকাল ভাঙি রঙালীক আদরার প্রয়াস করলে এই সকল অসমীয়া পরিয়ালে। ইয়ার উপরি পরম্পরাগত কণী যুঁজরও আমোদ লৈ আনন্দত মতলিয়া হৈ পৰিল লোকসকল। মানাহৰ পৰা জাহিরুল ইসলামৰ প্ৰতিবেদন, ডি নিউজ। অসমৰ পৰা নিলগত থাকি অসমীয়া পাহৰা নাই বিহুৰ মাদকতা। সুদূৰ আন্দামান নিকোবৰ দ্বীপপুঞ্জতো দেখা গল বিহুৰ উৎসাহ। ৰাজধানী পোৰ্ট ব্লেয়াৰত কেইবাটাও অসমীয়া পৰিয়ালে একেলগে পালন কৰিলে ৰঙালী বিহু। আর এবার আমি আগবাইছো বিহু মঞ্চৰ পৰা জনপ্ৰিয় কণ্ঠশিল্পী গীতাঞ্জলি দাসৰ কণ্ঠ এটি। ইফালে এয়া ৰাজ্যৰ পৰা সুদূৰৰ আন্দামানত প্ৰবাসী অসমীয়াসকলেও কৰিলে বিহুৰ আয়োজন। আন্দামান নিকোবৰৰ ৰাজধানী পোৰ্ট ব্লেয়াৰত এনেদৰে একত্ৰিত হৈ অসমীয়াসকলে ল'লে ৰঙালী বিহুৰ আনন্দ। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম। সুদূৰ আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জতো ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ ৰাজধানী পোৰ্ট ব্লেয়াৰত বিভিন্ন কৰ্মসূত্ৰে বসবাস কৰা কেইবাটাও অসমীয়া পৰিয়ালে একেলগে পালন কৰিলে অসমীয়া জাতিৰ বাপতি খাহুন ৰঙালী বিহু। স্থানীয় বাসিন্দাৰ অংশগ্ৰহণত প্ৰায় প্ৰতিটো অসমীয়া পৰিয়ালে চিৰা, পিঠা পনা, লাড়ু আদি তৈয়াৰ কৰি বিহুৰ জলপান খোৱাৰ লগতে এক সমূহীয়া বিহু নাচত অংশগ্ৰহণ কৰি আনন্দত মতলীয়া হৈ পৰে।
মাউরা তিনি না